Aroma of Northeast Kitchen at Apnalokok Swagatam Janaisu, Moyazi Apnalokok, Otenga, Arujilmil Hakere Ronda, Masor Huswadu and the Econo recipe at the Kabulisu, Ahakurisu, Apnaloke recipe to Palpabo, Etia Ahoksu, Peter to some. জিলমিল হাক এমুঠি লোৱা হৈছে আৰু ভিডিঅটো দেখুৱাৰ দৰে জিলমিল হাকৰ আগবোৰ ছিঙি ভালদৰে ধুই মিহিকৈ কুটি ল'ব লাগিব ঔটেঙাখিনি ধুই ছেটেলি লোৱা হৈছে আনহাতে কচু কেইডোখৰ ধুই লোৱা হৈছে আঞ্জাখন ৰান্ধিবলৈ কি কি সামগ্ৰী লাগিব ইয়াতে মই লিখি দিছোঁ আপোনালোকে ৰন্ধাৰ আগতে এবাৰ চাই ল'ব পাৰিব কেৰাহীখন জুইৰ ওপৰত গৰম কৰি তাতে প্ৰয়োজনমতে তেল দি তেলখিনি ভালদৰে গৰম হ'বলৈ দিব লাগিব তেলখিনি গৰম হ'লে নিমখ আৰু হালধি খানি লোৱা মাছকেইটা দি দুয়োফালে ৰঙচুৱা হোৱাকৈ ভাজি ল'ব লাগিব মই ইয়াত ভাঙোন মাছ লৈছোঁ যদিও আপোনালোকে নিজৰ পছন্দৰ যিকোনো মাছ ব্যৱহাৰ কৰিব পাৰিব মাছকেইটা ভজা হৈ গৈছে এতিয়া প্লেট এখনত নমাই থ'ব লাগিব এতিয়া মাছ ভাজি ৰৈ যোৱা তেলখিনিত মেথি গুটি আৰু কেঁচা জলকীয়াৰ ফুৰণ দিব লাগিব এতিয়া জিলমিল শাকখিনি দিব লাগিব তাৰপিছত কচু আৰু ঔটেঙাখিনি দিব লাগিব কচুৰ সলনি আলু ব্যৱহাৰ কৰিব পাৰি এতিয়া প্ৰয়োজনমতে নিমখ আৰু হালধি দি শাকখিনি কচু আৰু ঔটেঙাৰ লগত মিলি যোৱাকৈ ভালদৰে লৰাই দিব লাগিব প্ৰিয় দৰ্শক আপোনালোকে যদি এতিয়াও মোৰ চেনেল এৰোমা অফ নৰ্থ ইষ্ট কিচেনক ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষত থকা বেল আইকনটো টিপি দিব তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন মই ভিডিঅ' পোষ্ট কৰাৰ লগে লগে আপোনালোকে পাই যাব এতিয়া গেছৰ জুই সামান্য কম কৰি ঢাকি দিব লাগিব প্ৰায় 5 মিনিটমান সময়ৰ পিছত কচু ঔটেঙা আৰু শাকখিনি ভালদৰে লৰাই আকৌ ঢাকি দিব লাগিব কচু আৰু ঔটেঙাৰ লগত জিলমিল শাকখিনি প্ৰায় 10 মিনিটমান সময় ভজা হৈ গৈছে জিলমিল শাকখিনি ধুনীয়াকৈ সিজি কচুৰ লগত মিলি পৰিছে এতিয়া প্ৰয়োজনমতে গৰম পানী দি আঞ্জাখন ভালদৰে লৰাই দিব লাগিব শাকৰ লগত ৰন্ধা মাছৰ এই আঞ্জাখন অলপ পনীয়া হ'লে খাবলৈ বেছি ভাল লাগিব সেয়ে আৰু অলপমান পানী মই যোগ কৰিছোঁ এতিয়া ঢাকোনখন লগাই আঞ্জাখন ভালদৰে উতলিবলৈ দিব লাগিব আঞ্জাখন অলপ সময় উতলোৱাৰ পিছত কচু এডোখৰ ভাঙি চোৱা হৈছে আৰু কচুডোখৰ বৰ ধুনীয়াকৈ সিজি গৈছে এতিয়া ভজা মাছকেইটা আঞ্জাখনৰ ওপৰত দিব লাগিব এয়া ধনিয়া পাত হয় ধনিয়া পাতখিনি মই মিহিকৈ কুটি লৈছোঁ এতিয়া গেছৰ জুই বহাই দিব লাগিব তাৰপিছত ধনিয়া পাতখিনি দি ঢাকোনখন লগাই আঞ্জাখন প্ৰায় 5 মিনিটমান সময়ৰ বাবে উতলিবলৈ দিব লাগিব আঞ্জাখন প্ৰায় 5 মিনিটমান সময় ধুনীয়াকৈ উতলোৱা হৈ গৈছে কচুকেইডোখৰ বৰ ধুনীয়াকৈ সিজিছে আৰু আঞ্জাখনো মই বিচৰা ধৰণে ধুনীয়া ডাঠ হৈ পৰিছে মাছৰ আঞ্জা প্ৰস্তুত হৈ গৈছে এতিয়া গেছৰ জুই নুমুৱাই দিব লাগিব ঔটেঙা আৰু জিলমিল শাকেৰে ৰন্ধা মাছৰ আঞ্জা প্ৰস্তুত হৈ গৈছে এতিয়া গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব পাৰিব প্ৰিয় দৰ্শক আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব এনেধৰণৰ সুস্বাদু ৰেচিপিৰ ভিডিঅ'লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ আজিলৈ আহোঁ ধন্যবাদ